hot chicken flavor ramen noodles noodles aru yar apunar bahut jola boli koise etu to ami aji ekto challenge eta korim apunako dekham ami korbo paona na ami tin joniye korim simran moy aru sabrina moy nokorde mu khabole bhoy lage koibo lagibo etane ami mu jolo chip khai jibo dhole prothomote etu ami bonam aru keneke ki koru dekhailam tar pisat ami challenge tu side hok tente মসলা গিতা এটা কিবা এনেক কি চাইনিজ ওয়ার্ড লিখা আছে এবলাক এবৰ চিলি ফ্লেক্স থাকে আৰু এটো কিবা সস এটোৱে মেইন সস যেটো সসৰ কাৰণে বেছি জলা হয় এটো আমি এতিয়া পিছত এড কৰিম প্ৰথমতে আমি এটো বয়ল কৰি লম এয়া চাও এটো আমি এখানে নুডলস আমি 5 ইঞ্চৰ কাৰণে কুক কৰিম তাৰ পিছত এটা নমাম তাৰ পিছত আমি এটা চেক এড কৰিম হেৰি এয়া চামটা টটাম আজি চামটা টটাম পেটাব লাগো এতিয়া নুডলটো হেৰিটো বেলেগ ন দেখিবলৈ একদম ভাল লাগিছে কিন্তু খাই পেলাইহে মজাটো ওলাব বস্তু আমি এড কৰিম ইয়াত টেষ্টি নহয় এইখিনি জ্বলা হয় হ'ল পুৰা জলকীয়া দিছে ন গোন্ধই কৈছে মই নকৰিম নেকি আগিয়াৰিও সব ৰেডি কৰি থৈছোঁ এইবিলাক মাজা আছে এইবিলাক চকলেটো ৰেডি কৰি থৈছোঁ আৰু চাওঁ আমি কিমান পাৰোঁ আৰু যোন হাৰিব তাৰ কাৰণে এটা কিবা কিবি এটা দিম আমি যোন হাৰিব আৰু যোন জিকিব তাৰ কাৰণে কিবা থাকিব ঠিক আছে তেন্তে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ভিডিঅ'টো এনেকুৱা হ'ব যে যোন কোনে ফাৰ্ষ্টত শেষ কৰিব পাৰে ঠিক আছে অ'কে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আছে জ্বলা এতিয়া অকণমান নিজে পাৰিছে খাইটো দিলোঁ উস্তাদ মে নেহাগিলে হৈছে পানী খাব পাৰিম নাই মই মোটো খাই খাই দিলে তই খাই দিলে খাই তাৰমানে মই দিছিলোঁ আৰু চমিবাই আহিব
বহুত দাম এটা পেকেট আছে মই নাখালো ইমান বেছি ৰিস্ক ল'ব নোৱাৰো যদি জ্বলা নাখায় তেন্তে প্লিজ এইটো ভিডিঅ' ট্ৰাই নকৰিব মানে এইটো কি বুলি কয় জ্বলাটা কথাই ওলোৱা এইটো স্পাইচি চেলেঞ্জ হয় সেইটো কাৰণে ট্ৰাই নকৰিব আৰু যদি জ্বলা খাব পাৰে তেতিয়া ট্ৰাই কৰিব টেষ্টি হয় কিন্তু মানে জ্বলা আছে তাকে জ্বলিছে ভাবিব লাগিব এতিয়া আউট অফ মাইণ্ড লাগিছে মোৰতো ঘূৰালিকে লাগি যাম কচোন এতিয়া অকণ ঠাণ্ডা ঠাণ্ডা লাগে আমি দুজনী আছে মাহঁতে ঘূৰাই গৈছে এইটো আছে যা বহুত বেছি আছে বহুত কম আছে আছে মই চব খালো আকৌ এয়া উস্তাদি যে হাগিব লাগিব আগৰবাৰ গাইজ মোৰো এটা চেনেল আছে তাতে জলজিৎ চেলেঞ্জ কৰিছিলোঁ তাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম সেইটো গাইজ এইটো নিচিনাই জ্বলা ইনফেক্ট এইটো অলপ বেছি জ্বলাছে কিন্তু নহয় একচুৱেলি এইটো ড্ৰাই হয় এইটো খাই দিয়া পিছত মানে গুচাই যায় আৰু এইটো মানে এইটো এইটো পেটত ধৰে সেইটো একদম পুৰে সেইটোত একদম টেষ্টি খাই থাকিবলৈ খাই থাকিবলৈ গম পোৱা নাযায় তাৰ পিছত মছলা লাগি যায় একদম বহুত ৰঙা হৈ ফিলিছে নাই তেনেকুৱা একো হোৱা নাই কিন্তু আমি মানে কোনে জ্বলা খাব নোৱাৰে প্লিজ এইটো ট্ৰাই নকৰিব আৰু যদি জ্বলা খাব পাৰে তেন্তে আপোনালোকে টেষ্টি হয় কিন্তু আপোনালোকে আপোনাৰ টেষ্ট অনুযায়ীহে এইটো খাব নহ'লে নাখাব ঠিক আছে তেন্তে ভিডিঅ'টো শেষ কৰোঁ কাৰণ এতিয়া কিজানিবা যাবলগীয়া হ'ব পাৰে ন সেইকাৰণে ভিডিঅ' থাকিলে দিগদাৰ হ'ব কিন্তু এতিয়া শেষ কৰিছোঁ আকৌ এটা চেলেঞ্জ ভিডিঅ' লৈ আহিম আপোনালোকে মোক ক'বচোন কি চেলেঞ্জ ভিডিঅ' লৈ আহিম ইয়াৰ পানিছমেণ্টটো এতিয়াতো যিহেতু নেকি মই হাৰিলোঁ তো ঘৰত গৈতো অভিয়াছলি ইয়াৰ পানিছমেণ্টটো মই নেক্সট চেলেঞ্জ ভিডিঅ' আপোনালোকে মোক ক'ব যে কোনটো চেলেঞ্জ ভিডিঅ' কৰিম সেইটো চেলেঞ্জ ভিডিঅ'ত আমি ইয়াত তিনিজনীয়ে চেলেঞ্জ ভিডিঅ'টো কৰিম তেতিয়া তাই সেইটোত ইয়াৰ পানিছমেণ্টটো পাম ঠিক আছে তেন্তে আজিলৈ ইয়াতে শেষ কৰিছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আহি আছোঁ টিল দেন বাই বাই